নমস্কাৰ মই মাছানা আৰু মোৰ চেনেল মাছানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ৰঙালী বিহু চেল উপলক্ষে আপোনালোকক 99ৰ চেল দিব ওলাইছোঁ। অনলি 99ত আপোনালোকে বেগৰ কালেকশ্যন পাব আৰু যদি ভাল লাগে সোনকালে বুক কৰি ল'ব। কেৱল মাত্ৰ 99ত দিয়া গৈছে, গতিকে দেৰি নকৰিব, সোনকালে বুক কৰি ল'ব। আৰু যিসকল মংগলদৈবাসী হয় বা মংগলদৈৰ ওচৰ পাজৰ হয় আপোনালোকে শ্বপত আহিও ল'ব পাৰিব, মাত্ৰ দেৰি নকৰিব, কাৰণ 99ৰ চেল দিয়া গৈছে। আহক কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। যিসকলে অনলাইন ল'ব বিচাৰিছে স্ক্ৰীনশ্বট লৈ মোক হোৱাটছআপত মেছেজ কৰিব আৰু DTDC আৰু পোষ্ট অফিচৰ জৰিয়তে আমি বস্তুসমূহ পঠিয়াই দিওঁ। আৰু যিসকলে অফলাইন ভিজিট কৰিব বিচাৰে আপোনালোকে মোৰ শ্বপত আহিবৰ কাৰণে মংগলদৈ LMD ৰোডতে মোৰ শ্বপখন পাব। ওচৰতে যিখন নতুন খাদিমছ আছে, নতুন খাদিমছৰ ওচৰত আছাম অপ্টিকেল আইলেণ্ড অপ্টিকেলৰ ওচৰত আহি দেখাই পাব। মোৰ দোকানৰ ফ্ৰণ্টত এটা ইকো বেংকৰ ATM আছে। আহক কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। প্ৰথমতে 99ত আপোনালোকক দিব ওলাইছোঁ এইটো বেগ। অনলি 99ত এই বেগটো পাই আছে। যিসকলে শ্বপত আহি ল'ব বিচাৰিছে আপোনালোকে সোনকালে লৈ ল'ব, কাৰণ বিহুত গিফ্ট কৰিব পাৰে। খুব ধুনীয়া এটা কালেকশ্যন আৰু ৱাছেবল হয়, ধুই দিব পাৰিব। অনলি 99ত খুব ধুনীয়া কাপোৰ ল'ব পৰা এটা বেগ হয়। অনলি 99ত পাই আছে। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব, কিমান পিচ লাগে জনাই দিব। ইয়াৰ যদি ছেইম ডিজাইনৰ কালাৰ আছে, প্ৰিণ্টবোৰ বেলেগ বেলেগ পাব। মই প্ৰিণ্টকেইটা দেখুৱাই দিছোঁ, আপোনালোকে মাত্ৰ স্ক্ৰীনশ্বট লৈ কিনে হোৱাটছআপত মেছেজ কৰিব। নেক্সট প্ৰিণ্টটো দেখুৱাইছোঁ। বস্তু ভৰোৱাৰ পিছত এইটোও খুলি আহিব। এইটো ব্লেকত আছে, খুব ধুনীয়া চেৰী ডিজাইনৰ কাম কৰা আছে। ধুনীয়াকৈ পানী লাগিলে আপোনালোকে ধুই দিব পাৰিব, লেতেৰা হ'লেও ধুই দিব পাৰিব। আৰু ভিতৰখন মই দেখুৱাইছোঁ কিমানখিনি স্পেচ আছে। যথেষ্টখিনি মানে আপোনালোকে ট্ৰেভেল কৰে যদি কাপোৰ কানিৰ ভিতৰত যথেষ্টখিনি ভৰাই লৈ যাব পাৰিব। বহুখিনি কাপোৰ ভিতৰত লৈ যাব পৰা সুবিধা আছে। অনলি 99ত দিয়া গৈছে, মাত্ৰ 99ৰ কালেকশ্যন। স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব, জল্দি জল্দি আহি লৈ যাওক আৰু বুক কৰি দিয়ক। নেক্সট আৰু এটা প্ৰিণ্ট দেখুৱাইছোঁ, ছেইম ডিজাইনতে আৰু এটা প্ৰিণ্ট দেখুৱাইছোঁ। ডিজাইন ছেইম হয়, প্ৰিণ্টবোৰ বেলেগ বেলেগ হয়। মাত্ৰ সোনকালে বুক কৰাহে কথা আপোনালোকৰ। সোনকালে আহি বুক কৰি লৈ যাব। অনলি 99। যিমানবোৰ কালেকশ্যন দেখুৱাইছোঁ 99ত ল'ব পাৰিব। শ্বিপিং আপোনালোকে এটা শ্বিপিঙত এনেকুৱা বেগ 10টা মানলৈ লৈ ল'ব পাৰিব। এইটো এটা প্ৰিণ্ট চাওক, এইটো বহুত মৰম লগা নেভি ব্লু কালাৰত আছে আৰু ফ্লাৱাৰ গোটেই ফ্লৰেল প্ৰিণ্টত আছে। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। অনলি 99। 99ৰ খুব ধুনীয়া ধুনীয়া কালেকশ্যন দেখুৱাইছোঁ, আপোনালোকে একদম দেৰি নকৰিব। যথেষ্টখিনি এটা প্ৰিণ্টতে যথেষ্টখিনি কালেকশ্যন আহি গৈছে, কিন্তু সোনকালে বুক কৰিব, যিহেতু বিহুৰ ছিজন সকলোৱে গিফ্টৰ কাৰণে বিচাৰি আছে। কালাৰ দেখুৱাইছোঁ, জাষ্ট ৱাও কালেকশ্যন গোটেইকেইটা। নেভি ব্লু কালাৰতে আছে, ষ্টাৰ ডিজাইনত আছে। ছেইম প্ৰাইচ 99তে ল'ব পাৰিব। ছেইম প্ৰাইচ 99তে ল'ব পাৰিব। পটাপট বুক কৰি ল'ব। অনলি 99। অন্য এটা প্ৰিণ্ট দেখুৱাইছোঁ, 100 ৰুপিছৰে হয়। অন্য এটা প্ৰিণ্ট 100 ৰুপিছৰ হয় আৰু বহুত ধুনীয়া লগা কালেকশ্যন, ৱাছেবল হয়। তাতকৈ ডাঙৰ কথা অনলি 99ত দিয়া গৈছে। অনলি 99ত আপোনালোকক জনাই দিব কিমান পিচ লাগে, কাৰণ ছেইম ডিজাইনত চাই লওক কিমানখিনি পিচ আহিছে। যদিও আহিছে ৰিজনেবল প্ৰাইজত দিছোঁ আৰু সকলোৱে বুক কৰিব চেষ্টা কৰিব। ইয়াৰে অন্য এটা প্ৰিণ্ট দেখুৱাইছোঁ। ইয়াৰে অন্য এটা প্ৰিণ্ট এইটো চাওক, কলেজত যোৱা ছোৱালীখিনিও ল'ব পাৰিব, লেতেৰা হ'লেও গম নাপায়, খুব ধুনীয়া। অনলি 99ৰ কালেকশ্যন। অনলি 99ত পাব। বহুত ধুনীয়া ধুনীয়া কালেকশ্যন আহিছে। অনলি 99ত ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। অনলি 99। 99ৰ সৰু বাচ্ছাৰ কাৰণে বহুত ধুনীয়া ধুনীয়া কালেকশ্যন আহি আছে আৰু ইয়াত বিহুটো গিফ্ট কৰিবই পাৰিব, লগতে বাৰ্থডে বা তেনেকুৱা কিবা থাকিলে গিফ্ট কৰিব পৰা খুব ধুনীয়া এটা কালেকশ্যন। এইটো চাওক কিমান যে মৰম লগা এটা কালেকশ্যন। একদম ওচৰৰ পৰা আপোনালোকক দেখুৱাইছোঁ। একদম চফ্ট কালেকশ্যন, বহুত বেছি চফ্ট কালেকশ্যন। ভিতৰ ফালে চেম্বাৰ আছে আৰু ফ্ৰণ্টত চাওক বৰ মৰম লগা টেডি ডিজাইন কৰা গৈছে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। অনলি 99ত দিয়া গৈছে। অনলি 99ত ল'ব পাৰিব। বাচ্ছাৰ কাৰণে বিহু গিফ্ট বহুত বেছি ধুনীয়া হ'ব। অনলি 99ত বাচ্ছাৰ কাৰণে খুব ধুনীয়া ধুনীয়া গিফ্ট আছে। ইয়াৰে আপোনালোকে প্ৰিণ্টবোৰ বেলেগ বেলেগ পাব, বাট যিখিনি ডিজাইন থাকিব, ডিজাইনবোৰ ফ্ৰণ্টৰ যিটো ডিজাইন হয় এই ডিজাইনবোৰ বেলেগ বেলেগ হ'ব। এইটো এটা ধৰক ডিজাইন দেখুৱালোঁ, এইটো এটা ডিজাইন আছে। প্ৰিণ্টটো বেলেগ বেলেগ হয়, বাকী বডিটো ছেইম হ'ব। এনেকুৱা যদি ল'ব খুজিছে অনলি 99ত ল'ব পাৰিব আৰু কিমান পিচ লাগে আপোনালোকে জনাই দিব। অনলি 99ত বিহুৰ গিফ্টৰ কাৰণে বহুত বেছি ভাল লগা এটা কালেকশ্যন। ওপৰৰ প্ৰিণ্টটো বেলেগ বেলেগ হ'ব, কিন্তু ডিজাইনটো ছেইম। 99ত পাব। আৰু এটা প্ৰিণ্ট দেখুৱাই দিছোঁ আৰু বেগটো ডিজাইনটো আপোনালোকক দেখুৱাই দিম।
মাত্ৰ আপোনালোকক কালাৰবোৰ এনেকুৱা দেখুৱাইছো য়েলো এটো হৈছে লাইট গ্ৰীন কালাৰ আছে য়েলো হোৱাইটত আছে পিংক কালাৰ আছে মই কালাৰবোৰ দেখুৱাই দিলো ডিজাইনটো দেখুৱাই দিছো মাত্ৰ আপোনালোকে জনাই দিব কি কালাৰত লাগে হোৱাইটটোৱে প্ৰথমতে দেখুৱাইছো এটো হোৱাইট কালাৰটো চাওক ইমান যে ধুনীয়া এটা কালেকশ্যন হয় এটো ইমান মৰম লগা এটা টেডি ডিজাইন কৰা আছে আৰু বেল্ট থাকিব এটো বাচ্চা গিফটৰ কাৰণে খুব বেছি ধুনীয়া এটা কালেকশ্যন অনলি 99 ত পাই আছে অনলি 99 ত পাই আছে সোনকালে স্ক্ৰিনশ্বট লওক আৰু বুক কৰক সোনকালে অফলাইন আহি লৈ লওক অনলি 99 বেছি টাইম নাথাকে সোনকালে আহি আপোনালোকে লৈ যাব এতিয়া লৈ আহিছো এইবোৰ বেগৰ ডিজাইনটো কেনেকুৱা হ'ব মই দেখুৱাই দিছো ডাঙৰ সাইজৰ বেগ আৰু এইটো আপোনালোকে 99 তে পাই আছে যদি বিশেষকৈ মই এইবোৰ বেগ মাৰ ঘৰলৈ যোৱা বেগ বুলি কওঁ আৰু মাৰ ঘৰলৈ যোৱা বেগ এইবাৰ আপোনালোকে অনলি 99 ত পাই আছে ভিতৰখনত যথেষ্টখিনি বস্তু ভৰাই ল'ব পাৰিব দেখিছেনে দেখাতটো গম পাইছে কিমানখিনি বস্তু ভৰাব পাৰিব বেক সাইডত খৰুখুৰা বস্তু অকমান ল'ব পাৰিব এই প্ৰডাক্টটো অনলি 99 ত পাই আছে গতিকে সোনকালে স্ক্ৰিনশ্বট লৈ WhatsAppত মেছেজ কৰিব আপোনালোকৰ প্ৰয়োজন হৈছে বা বিহুত গিফট কৰিম বুলি ভাবিছে এইটো প্ৰডাক্ট লৈ ল'ব পাৰিব অনলি 99 ত আৰু এই জানোতে আপোনালোকে আৰু বেলেগ বেলেগ প্ৰিন্ট পাব প্ৰিন্টবোৰ মই দেখুৱাই দিছো এইটো ডিজাইনটো সেম হ'ব প্ৰিন্ট বেলেগ বেলেগ এটো এটা প্ৰিন্ট আছে এটো এটা প্ৰিন্ট পাব অন্য এটা প্ৰিন্ট দেখুৱাইছো এটো এটা প্ৰিন্ট ডিজাইনটো শেপটো সেম হৈ যাব মাত্ৰ মই আপোনালোকক প্ৰিন্টটো দেখুৱাই দিছো যেতিয়া এটো ফাৰ্স্ট দি দিয়া যাব এটো ধুলৰ ডিজাইনতে আহি যাব ইয়াৰে অন্য এটা প্ৰিন্ট দেখুৱাইছো এটো এটা প্ৰিন্টত আহি যাব যেটোৱে ভাল লাগে আপোনালোকে সেইটো স্ক্ৰিনশ্বট লৈ ল'ব অন্য এটা প্ৰিন্ট দেখুৱাইছো এটো এটা প্ৰিন্ট যেটো ভাল লাগে সেইটো স্ক্ৰিনশ্বট লৈ ল'ব শেপটো মই দেখুৱাই ডাঙৰ ধুল বেগটোৰ দৰেই হৈ যাব মাত্ৰ আপোনালোকক প্ৰিন্টবোৰ দেখুৱালো যেটো প্ৰিন্টে ভাল লাগে সেইটো স্ক্ৰিনশ্বট লৈ ল'ব 99 ৰ আৰু এটা প্ৰডাক্ট লৈ আহিছো যেটো কলেজত যোৱা ছোৱালীখিনিক আপোনালোকে যদি বিহুত গিফট কৰিম বুলি ভাবিছে তেতিয়া হলে জলদি বুক কৰি ল'ব খুব ধুনীয়া এটা কালেকশ্যন অনলি 99 ত পাই আছে কলেজত যোৱা ছোৱালীখিনিৰ কাৰণে খুব ধুনীয়া এটা বেগ হ'ব অনলি 99 ত পাই আছে অনলি 99 ইয়ং ছোৱালীখিনিৰ কাৰণে খুব ধুনীয়া এটা কালেকশ্যন প্ৰিন্টবোৰ বেলেগ বেলেগ হয় এইবোৰ প্ৰিন্টবোৰ বেলেগ বেলেগ পাব এটো এটা প্ৰিন্ট আছে ব্ল্যাক কালাৰতে আছে ব্ল্যাকটো সোনকালে লেটাৰ নহয় ওপৰৰ প্ৰিন্টবোৰ বেলেগ বেলেগ সোনকালে স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব অনলি 99 ত দিয়া গৈছে ধুনীয়া কলেজত যাবৰ কাৰণে বিৰাতে বেছি ভাল হ'ব অনলি 99 ত লাভ কৰি আছে দেখুৱাব লৈছো বৰ ধুনীয়া প্ৰিন্ট দিয়া গৈছে এনেকে পিংক কালাৰত আছে আৰু টেডি ডিজাইন কৰা আছে আৰু ইয়াতে আপোনালোকে পানীৰ বটল ছাতি এটা তেনেকে প্ৰডাক্টসমূহ লৈ ল'ব পাৰিব আৰু যদি বাচ্চা আছে বাচ্চাৰ যেহেতু সৰুখুৰা বহুত বস্তু লাগে তেওঁলোকৰ কাৰণে যিখিনি বাচ্চাৰ লাগতিয়াল বস্তু গোটেইখিনি লৈ ল'ব পাৰিব এয়া সব ডাঙৰো আছে অনলি 99 ত ল'ব পাৰিব ইয়াৰ কালাৰ অপচন আছে কালাৰ অপচন কেইটাও দেখুৱাই দিছো আপোনালোকক কালাৰ অপচন আছে স্কাই ব্লু কালাৰ আৰু গোটেইবিলাকত এনেকে বেবি প্ৰিন্ট কৰা আছে বেবিৰ কাৰণে বহুত ধুনীয়া এটা হ'ব এটো এটা ব্ৰাউন কালাৰ আছে এটো লাইট ব্লু কালাৰ হ'ব পিংক কালাৰ থাকিব একেটা কালাৰ মই দেখুৱাই দিলো যেটো প্ৰিন্টে আপোনালোকৰ ভাল লাগিছে যেটো কালাৰে ভাল লাগিছে হেটো স্ক্ৰিনশ্বট লৈ ল'ব তাৰ কৰি বাচ্চাৰ কাৰণে বহুত ধুনীয়া এটা টিফিন বেগ দেখুৱাইছো এটো টিফিন বেগ আপোনালোকে ল'ব পাৰিব বাচ্চাৰ মেকআপৰ আইটেমও ৰাখিব পাৰিব খুব ধুনীয়া এটা কালেকশ্যন অনলি 99 ত দিয়া গৈছে অনলি 99 ত দিয়া গৈছে ইয়াৰ কালাৰ অপচন পাই যাব মই গোটেইকেইটা দেখুৱাই দিম বাচ্চাৰ টিফিন বেগ বা বাচ্চাৰ মেকআপৰ প্ৰডাক্ট ৰাখিবৰ কাৰণে খুব ধুনীয়া লাগিব সেম ডিজাইনৰ কালাৰ দেখুৱাইছো অৰেঞ্জ কালাৰ আছে পিংক কালাৰ দেখুৱালো আছে এটো আহিব পান্ডা ডিজাইনত এটো ব্ৰাউন কালাৰত আছে ডিজাইনটো সেম হয় মই লৈ থকাটো ডিজাইনতে হ'ব আৰু ইয়াৰে এটা আছে yellow আৰু red কম্বিনেশনত এটো আহিব ব্লু আৰু ৰেডত যেটোৱে ভাল লাগিছে হেটোৱে ল'ব পাৰিব মাত্ৰ আপোনালোকে সোনকালে বুকিং কৰি লওক হয়তো নাপাব পাৰে কাৰণ সকলোৱে বুকিং কৰি থাকিব আশা কৰো 99 ৰ কালেকশ্যন হে চাই আপোনালোকে ভাল পালে আৰু যদি ভাল পাইছে কমেন্ট কৰি জনাব নেক্সট ভিডিঅ'ত আকৌ আপোনালোকে ভাল পা কালেকশ্যনসমূহ লৈ আহিম কিন্তু 99 ৰ এই অফাৰটো ল'বলৈ হলে আপোনালোকে সোনকালে বুকিংবোৰ কৰি ল'ব লাগিব আৰু সোনকালে শ্বপত আহি ল'ব লাগিব 99 ৰ আৰু কেইটামান দেখুৱাইছো ফ্লোৰেল প্ৰিন্টত খুব ধুনীয়াটো মুগা কাপোৰৰ নিচিনা ডিজাইন কৰা গৈছে মুগা এটো দেখিছেনে এটো আপোনালোকে বিয়াটো ল'ব পৰা খুব ধুনীয়া এটা কালেকশ্যন স্লিং বেগ আৰু হেণ্ড বেগ হিচাপে দুটা হিচাপতে ল'ব পাৰিব অনলি 99 অনলি 99 ৰ খুব ধুনীয়া এটা জয়পুৰী প্ৰিন্টত এই কালেকশ্যনখিনি পাই আছে অনলি 99 ত লাভ কৰি আছে এটো এটা প্ৰিন্ট খুব ধুনীয়া স্লিং বেগ হিচাপে ল'ব পাৰিব এটো এটা আছে অনলি 99 স্লিং বেগ হিচাপে ল'ব পাৰিব আৰু এটা দেখুৱাইছো 99 ৰ খুব ধুনীয়া এটা কালেকশ্যন অনলি 99
ধুনীয়া লাগিছে কালেকশ্যনসমূহ আপোনালোকে সোনকালে বুক কৰি লওক মাত্ৰ অনলি 99 টেডি ষ্টাইলত আছে আৰু এটা কালেকশ্যন চাওক অনলি 99ত স্ক্ৰীনশ্বট লৈ আপোনালোকে হোৱাটছআপ কৰক আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আজিলৈ আৰু ইমানখিনি সময় আপোনালোকে মোৰ ভিডিঅ'টোত জইন হৈ থকাৰ বাবে